মই ৰশ্মি হাজৰিকা আকৌ আপোনালোকৰ চালে আকৌ এটা ব্লগ লৈ আহিলোঁ চাওকচোন মই ইমান মেচি হৈ আছোঁ এইখনত লিখিব লাগে ইগন'ৰ মাই লুকছ ইগন'ৰ মই ইয়াত আপোনালোকক মোৰ ফেচ শ্ব' অফ কৰিবলৈ অহা নাই ইয়াত মই আপোনালোকক মোৰ ব্লগটোৰ বিষয়ে ক'বলৈ আহিছোঁ আজি আকৌ এটা ফুড ব্লগিং হ'ব আৰু ফুড ব্লগিংটো কি হ'ব জানেনে আজি হ'ব মাছ বাহু মাছ বইল ফিছ বনাম আৰু লগত মাছৰ কণী বনাম মাছৰ কণী আপোনাৰ বেংগলী ষ্টাইলত বনাম অকণমান কপি কৰিম অকণমান মোৰ ষ্টাইলত থাকিব আৰু অকণমান লোকৰ এটা ৰেচিপি কপি কৰিবলৈ চাইছোঁ তাতে অকণমান মোৰো অকণমান হেৰি থাকিব চ' ৰেচিপিটোত কেনেকৈ কি ধৰণে বনাওঁ আপোনালোকক প্ৰচেছটো দেখুৱাম আৰু যিসকলে ৰান্ধি ভাল পায় সেইসকলেতো অভিয়াছলি মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব আৰু নিজেও ঘৰত ট্ৰাই কৰিব বনাব আৰু মোৰো ভাল লাগিব আপোনালোকে যেতিয়া ট্ৰাই কৰিব বনাব আৰু ভাল লাগিলে শেষতো জানি কি কৰিব লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি ইয়াত কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব কৰিব দেখিছোঁ মোৰ বেকচাইডে এইবোৰ গোটেই উঠি আছে দিদি আহিছে আজি দিদিয়ে ঘৰ চৰ চাফা কৰাত লাগিছে চ' ল'ৰাও আহিলে স্কুলৰ পৰা যিহেতু হাফ ডে চ' ডাঙৰ বেটাটো এক্সাম হৈ গ'ল আগতে সৰু বেটাৰ এক্সাম চলি আছে চ' তাৰো পৰীক্ষা দি মেলি আহিছে ডাঙৰ বেটাৰ কাৰণে মই ব্লগটো বনাব পাৰিছোঁ বিকজ কোনোবাই কেমেৰাটো ধৰি নিদিলে মোৰ অলপ প্ৰব্লেম হয় বনাবলৈ জানিছোন মোৰ ৰিং লাইটটো নাই মানে চ' হাতত ফোনটো ধৰি সম্ভৱ নহয় অকলে চ' বনাব লাগে কৈ থাকিব লাগে আৰু মই যদি আপোনালোকক কৈ নাথাকোঁ দেন আপোনালোকেনো কি বুজিব চ' সেইটো কাৰণে মই আপোনালোকক কৈছিলোঁ একেবাৰে আৰম্ভণি ভিডিঅ'ত কৈছিলোঁ যে মোৰ ভিডিঅ'টো একেবাৰে ৰ হ'ব চ' সেইটো কাৰণে মোৰ ভিডিঅ'টো চাই গৈ থাকিব আৰু অকণমান ভিডিঅ'টো কষ্ট কৰি পেলাই স্কিপ নকৰাকৈ ভিডিঅ'টো চাই গৈ থাকিব চ' কি বনাম আপোনালোকক পাকঘৰত দেখুৱাই আছোঁ এয়া দেখিলেনে পাকঘৰলৈ আহিলোঁ এতিয়া পাকঘৰত মই আপোনালোকক কি কৈছিলোঁ মাছ আৰু মাছৰ কণী বনাম আজি এয়া হয় বাহু মাছ এয়া নেমু মই কিহত দিম আপোনালোকক জনাম এইফালে পিঁয়াজ এইফালে ধনিয়া এইফালে আদা নহৰু জলকীয়া পিচি থোৱা আছে এয়া মাছৰ কণী এইখিনি কিয় ক'লা পৰিছেনে ফ্ৰিজত ৰখাৰ কাৰণে দেই ফ্ৰিজত থোৱাৰ কাৰণে ক'লা পৰি গৈছে চ' এইফালে এইখিনি বিলাহী এইফালে জলকীয়া আৰু এইফালে আলু আৰু এতিয়া মই আপোনালোকক দেখুৱাম কি ধৰণে কেনেকৈ বনাম এয়া মাছ বইল কৰিব লৈছোঁ এইফালে আপোনাৰ মাছৰ কণী বনাব এয়া আজি আমাৰ দিনৰ সাজ হ'ব চ' কেনেকৈ বনাম ভিডিঅ'ত স্কিপ নকৰাকৈ চাই গৈ থাকিব এইখিনি পানীখিনি বইল হৈ গ'ল বইল পানীতে এনেকৈ মাছখিনি লাহেকৈ দি যাব মাছখিনি দি গৈছোঁ মেৰিনেট কৰি থোৱা আছিলে এতিয়া এনেকৈ পানীত দি থৈছোঁ লাহেকৈ মাছখিনি ভাঙি নোযোৱাকৈ এনেকৈ আপুনি লাষ্টত শেষত এনেকৈ পানীখিনি গৈছে মছলাখিনিনো কিয় পেলাব লাগে ইয়াতে লাগি আছে সেইখিনি আমি দি দিছোঁ দি দিম আলু কাটি থোৱা সৰু সৰু আলু আৰু এয়া পিঁয়াজ কিছুমান এই যে পিঁয়াজখিনি আধা মই থৈ দিছোঁ মাছৰ কণীৰ কাৰণে এয়া চামুচখন কেঁচা জলকীয়া কেইটামান দি দিছোঁ এইফালে আপোনাৰ পিচি থোৱা অকণমান জলকীয়া দিছিলোঁ যিহেতু চ' এইফালে নহৰু এইফালে অকণমান আদা আৰু এইফালে এইখিনি বিলাহীখিনি দি দিছোঁ আৰু ইয়াতে মিঠাতেল যাব কাশ্মীৰী মিৰ্চ মেৰিনেট কৰাতে দিয়া হৈছিলে ষ্টিল আৰু অকণমানকৈ বৰ বেছি নহয় এইটো পানী বইল কৰিছোঁ চ' অকণমান পেলাই দিছোঁ বৰ বেছি নিদিব দিলে একেবাৰে হেৰি লাগিব আৰু শেষত দিম এয়া হয় খৰিচা আৰু এয়া হৈছে অকণমান খৰিচা দি দিছোঁ এয়া খৰিচাই
সোৱাদটো বঢ়াব। চ' ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকক কোৱা হ'ল কি কি দিলোঁ আৰু অকণমান মেৰিনেট কৰোঁতে যিহেতু নিমখ দিছিলোঁ আৰু অকণমান মই কিন্তু নিমখ হাতেৰে দিওঁ দেই, মই আন্দাজটো পাওঁ মানে আপোনালোকে বহুতে চামুচেৰে দিয়ে, মই হাতেৰে দিলে অকণমান কম পাওঁ। এয়া এইখিনি এনেকৈ সিজি থাকিব, যেতিয়া শেষত সিজি যাব তো আপোনালোকক দেখুৱাম, যেতিয়া ৰেডি হৈ যাব আপোনালোকক দেখুৱাম যে কি ধৰণে বস্তুটো তৈয়াৰ হৈ গ'ল। কি কি ক'লোঁ গম পালে নহয়। পানীতে আপোনাৰ মাছ দিলোঁ, আলু দিলোঁ, বিলাহী, পিঁয়াজ, পিচি থোৱা আদা অকণমান, নহৰু, জলকীয়া, কেঁচা জলকীয়া দিছোঁ, পিঁয়াজ, এইফালে আপোনাৰ অকণমান জিৰা ধনিয়া, অকণমান কাশ্মীৰ মিৰ্চ আৰু মিঠাতেল দি আৰু অকণমান নিমখ আকৌ এবাৰ দিছোঁ, যিহেতু মেৰিনেট কৰোঁতে দিয়া হৈছিলে বাট আকৌ এবাৰ দিছোঁ আৰু এইফালে শেষত খৰিচা দিছোঁ। এয়া মাছৰ কণী বনাব লৈছোঁ। চ' আপোনালোক কৈছিলোঁ ইয়াতে মই পিঁয়াজ লোৱা হৈছে, আদা, নহৰু আৰু জলকীয়া তেলত চব দি দিব লৈছোঁ। ইজি হয়, বৰ বেছি ইনগ্ৰেডিয়েণ্টছ দিয়া হোৱা নাই। আৰু মাছৰ কণীটো অলৰেডি মই বইল কৰি থৈছোঁ, হালধি নিমখ দি পেলাই আৰু অকণমান নেমু চেপি লৈছিলোঁ। বৰ বেছি ইনগ্ৰেডিয়েণ্ট ঘৰত থকা ইনগ্ৰেডিয়েণ্টে আপোনালোকে এইটো বনাব পাৰিব। ট্ৰাই কৰিব, অকল ট্ৰাই কৰিলে মোৰো ভাল লাগিব। এই ইয়াতে দিছোঁ কাশ্মীৰী মিৰ্চ দিছোঁ, আপোনাৰ দিছোঁ জিৰা। এইখিনি ঘৰত থকা ইনগ্ৰেডিয়েণ্ট দেই, বেলেগ আৰু চামুচখন কৈছোঁ ধনিয়া, তাৰপিছত এইফালে দিছোঁ অকণমান হালধি, কণীখিনি একেবাৰে ইজি, নিজে ঘৰত এতিয়া এনেকৈ তৈয়াৰ কৰিছোঁ। দেখিছেনে, নিজৰ সেইটো ঘৰত তৈয়াৰ কৰিব পাৰিব আপোনালোকে। বৰ ধুনীয়া হয়। দিদি ঢাকনিবোৰ মাৰি আৰু এইফালে শেষত নেমু চেপি দিছোঁ। হৈ গ'ল মোৰ মাছৰ কণী বনোৱা। আৰু ৰেচিপিটো যদি ভাল লাগিছে তেতিয়া জানি নহয় কি কৰিব লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। একজনে ঘৰত থকা ইনগ্ৰেডিয়েণ্টে সেইটো বনাই দিব।